আহিলে মানে আপোনালোকে ব্ৰিজটো বনাই আছে নতুনকে, ব্ৰিজটো বনাই থকাৰ কাৰণে ব্ৰিজটো কিনাৰৰ পৰা ৰাস্তাটো খুলি দিছে। দেখিবলৈ পাইছে ব্ৰিজটো কিনাৰৰ পৰা ৰাস্তাটো খুলি দিছে। থানা চাৰিআলি আহিবলৈ হ'লে মানে এতিয়া এনেকুৱা হৈ গৈছে, চকিলিং যাব হ'লেও একেই, থানা চাৰিআলি আহিবলৈ হ'লেও একেই। দেখিছে ব্ৰিজটো তলেদি কিনে যাব লাগিব, দেখিবলৈ পাইছে। দেখিছে এয়া এয়া থানা চাৰিআলি। এতিয়া আমি থানা চাৰিআলি পাই গ'লোঁ, থানা চাৰিআলি পাই গ'লোঁ, থানা চাৰিআলি দেখিব পাইছে। এইটো ডিব্ৰুগড় থানা চাৰিআলি। এয়া আমি থানা চাৰিআলিৰ পৰা এতিয়া আমি বজাৰ বিশাল ফালে যাম, বজাৰ ফালে গৈ আহোঁ। এতিয়া বজাৰলৈ যাম, এইয়া দেখিছে, এয়া গৈ আছোঁ বজাৰলৈ। বজাৰলৈ গৈ থাকোঁতে গৈ থাকোঁতে গৈ থাকোঁতে এইটো দেখিছে সদৰ থানাখন, সদৰ থানা, এডোখৰ সদৰ থানা, এডোখৰ সদৰ থানাৰ মুখ পাইছোঁ। তাৰপিছত গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গৈয়ে আছোঁ আপোনাৰ এতিয়া ক'ত পাইছোঁ, এতিয়া আমি গৈ আছোঁ। গৈ থকা অৱস্থাতে এতিয়া আমি মানে বিশাল পাব হৈছোঁ, বিশাল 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 পাব হৈছোঁ। দেখিব বিশাল, দেখিবলৈ পাব দেই, বিশাল চাব দেই, বিশাল মানে বিশাল মানে আহিব পাৰি, আহিছোঁ বিশাল মাৰ্কেট চাব। এইটো বিশাল মাৰ্কেট, এইটো বিশাল মাৰ্কেট পাব হৈ গ'লোঁ। এইটো বিশাল মাৰ্কেট চাওক, এইটো বিশাল মাৰ্কেট দেখিবলৈ পাইছে আপোনালোকে। এইটো বিশাল মাৰ্কেট, বিশাল মাৰ্কেট পাৰ হৈ এইটো চহম। ইমান লাইটো জ্বলি আছে যে, ইমান লাইট জ্বলি থকাটোৱেই চহম মানে, ইমান যে দীঘল দীঘল লাইটখিনি জ্বলি আছে সেইখিনি, সেইটোৱে চহম বুলি কয়। চহম, চহম দেখিছে, চহম পালোহি, চহম পালোঁ। চহম পাৰ হৈ এই আমাৰ আগতে চিনেমা হল আছিলে যে, এইটো চহম, চহম। তাৰপিছত এই চিনেমা হলৰ ৰাস্তাটো পাই গ'লোঁ আৰু, চিনেমা হলৰ ৰাস্তাটো পাৰ হৈ আপোনালোকে দেখিবলৈ পাব। ইয়াত মানে কোনোবাই যদি মানে ম'ম' চাওমিন কিবা কিবি খাওঁ বুলি ভাবে সেইখিনি খাব পাৰিব। এইটো পাৰ হৈ দেখি পাব, ৰখিব, মই দেখাই আছোঁ বন্ধুসকল, দেখিব চাব, চাব আমাৰ বন্ধুসকল, এইটো পাৰ হয় বন্ধুসকল, চাব দেই, চাব চাব, এইটো চাব, এইটো এই কিনাৰতে মানে ছাতিখিনি দেখিছে, ছাতি ছাতি লাগি আছে যে, এই ছাতিখিনি লাগি আছে, এইখিনি মানে ম'ম' চাওমিন এইখিনি কিবা ফুচকা চিগেট তামোল মানে এইটো এটা ভিডিংজন টি এম পি মানে দেখিছে, এইখিনি ফুচকা চুচকা খাওঁ বুলি ক'লে, চাওমিন উমিন খাওঁ বুলি ক'লে আপোনালোকে ইয়াতে খাব পাৰিব আমাৰ এইটো। ইয়াত মোবাইল উবাইল লওঁ বুলি ক'লে ইয়াৰ ফ্ৰণ্টতে মোবাইল দোকান আছে। তাত আপোনালোকক মই দেখাই আছোঁ, ব'লক বাটা, বাটা দেখাই আছোঁ চাব, বাটাত, বাটালৈ গৈ আছোঁ মই, আমি এতিয়া বাট চাওঁ, আপোনালোকে চাব বাটা, এইটো বাটা দেখিলে, বাটা পাৰ হৈ কিনে মই এতিয়া মানে গাড়ী পাৰ্কিং বিচাৰি আছোঁ, গাড়ী পাৰ্কিং দেখিছোঁ, গাড়ী পাৰ্কিং কোনোফালে নাইকিয়া, এতিয়া গাড়ী পাৰ্কিং নোহোৱা হৈ গৈছে জেগা, গাড়ী পাৰ্কিং, এইটো সুধোঁ ইয়াত খালী আছে, দেখিবলৈ পাইছে খালী আছে সুধিছে, মানে খালী নাথাকেই পাৰ্কিঙৰ, পাৰ্কিংটো খালী নাথাকেই, গৈ আছোঁ পাৰ্কিং ইয়াত খালী নাই গিয়া নাথাকে, পাৰ্কিঙত গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ, যাই থাকিব পাৰিছোঁ। দেখিবলৈ পাইছে এইটো মানে আপুনি ইউনিভাৰ্চিটি গাঁও বুলি ক'লে, ইউনিভাৰ্চিটি, ইউনিভাৰ্চিটি গাঁও বুলি ক'লে আপোনালোকে এইটো এপে ষ্টেণ্ড, এপে ষ্টেণ্ড দেখিবলৈ পাইছে। ইয়াতে মই এতিয়া পাৰ্কিঙত গাড়ীখন সোমোৱাই দিম, পাৰ্কিঙত মই গাড়ীখন সোমোৱাই দিম এতিয়া, অঁ গাড়ীখন সোমোৱা নাই, গাড়ী ঢুকাইগা।